অসম ভাৰতৰ অৱস্থা হ'ব, যত নেকি বানপানীৰ সময়ত ভিক্ষা কৰিবলৈ পাইছে, যত নেকি শিক্ষা ব্যৱস্থা চলাবলৈ ভিক্ষা কৰিবলৈ পাইছে, কি হ'ব? জনসাধাৰণে দেখা নাই নেকি যে তুমি 11 লাখ কোটি টকা আদানী আম্বানীহঁতক ঋণ মাফ দিব পাৰা আৰু আমাৰ ল'ৰা ছোৱালীৰ শিক্ষা কৰিলে তুমি ডেস্ক বেঞ্চ দিব নোৱাৰা? টকা ক'ত গ'ল আমাৰ টকা? আমি যে কোৱাৰ কাৰ্ড দি আছো সেই টকা ক'ত গ'ল? তোমাৰ বন্ধুসকলক খোৱাবলৈ আমি টকা দি আছো, টেক্স দি আছো নেকি? 11 লাখ কোটি টকা তুমি আদানী আম্বানীহঁতক লোন মাফ দিব পাৰা, হাজাৰ হাজাৰ কোটি টকা লৈ পলাবলৈ দিয়া দিব পাৰা, সেইবিলাক কেনেকৈ পলাই যাব পাৰে ভাৰতৰ পৰা? ভাৰত এনেকুৱা এটা ৰাষ্ট্ৰ যাৰ নেকি নিৰাপত্তা ব্যৱস্থা, ইণ্টেলিজেঞ্চ ব্যৱস্থা যথেষ্ট সক্ষম থকাৰ পিছতো কাৰ ভুলৰ কাৰণে, কাৰ পৃষ্ঠপোষকতা এই লুটেৰাসকল ভাৰতৰ পৰা পলাই যাবলৈ সক্ষম হৈছে? জনসাধাৰণে এনেই দি দিব নেকি? শ্ৰীলংকাৰ নহয় তাতকৈ ভয় নহ'ব। প্ৰাইভেট চেক্টৰক দিবলৈ আৰু বেকৈ নাছিল। ইতিমধ্যে হেল্থ চেক্টৰতো বহুত বস্তু আমি টাটাক আমি দিলোঁ, টাটাক ইতিমধ্যে হেল্থ চেক্টৰত বহুত বস্তু দিলোঁ, এতিয়া ক'ত বাকী আছে শিক্ষাখণ্ড? চৰকাৰীভাৱে শিক্ষা আৰু চৰকাৰী শিক্ষানুষ্ঠানসমূহ আমি মাৰি মাৰি আছোঁ আৰু চৰকাৰে নিজে স্বীকাৰ কৰিছে যে আমাৰ স্কুল কলেজসমূহত এই স্কুলসমূহত এইবিলাক নাই। যিটো আছে চৰকাৰৰ দায়িত্ব জনসাধাৰণৰ অধিকাৰ, ৰাইট টু এডুকেশ্যন অনুযায়ী আৰু ভাৰতৰ সংবিধান অনুযায়ী, যে স্কুলীয়া বিদ্যালয়সমূহৰ জৰিয়তে বিনিয়মীয়াকৈ শিক্ষা দান কৰাটো চৰকাৰৰ দায়িত্ব আৰু ৰাইজৰ মৌলিক অধিকাৰ। সেই অধিকাৰ বিপক্ষে চৰকাৰে কাম কৰি আছে। আজি চৰকাৰে বিধায়কসকলে আহ্বান কৰিছে যে তোমালোকে নিজৰ সমষ্টিত শিক্ষা চুৰুঙালৈ ঘৰে ঘৰে যোৱা, সমষ্টিৰ এই বিদ্যালয়সমূহ পৰিচালনা কৰা। অসম ভাৰতৰ অৱস্থা হ'ব, য'ত নেকি বানপানীৰ সময়ত ভিক্ষা কৰিবলৈ পাৰিছে, যত নেকি শিক্ষা ব্যৱস্থা চলাবলৈ ভিক্ষা কৰিবলৈ পাৰিছে, কি হ'ব? জনসাধাৰণে দেখা নাই নেকি যে তুমি 11 লাখ কোটি টকা আদানী আম্বানীহঁতক ঋণ মাফ দিব পাৰা আৰু আমাৰ ল'ৰা ছোৱালীৰ শিক্ষা কৰিলে তুমি ডেস্ক বেঞ্চ দিব নোৱাৰা? টকা ক'ত গ'ল আমাৰ টকা? আমি যে কোৱাৰ কাৰ্ডত দি আছো সেই টকা ক'ত গ'ল? তোমাৰ বন্ধুসকলক খোৱাবলৈ আমি টকা দি আছো, টেক্স দি আছো নেকি? 11 লাখ কোটি টকা তুমি আদানী আম্বানীহঁতক লোন মাফ দিব পাৰা, হাজাৰ হাজাৰ কোটি টকা লৈ পলাবলৈ দিয়া দিব পাৰা, সেইবিলাক কেনেকৈ পলাই যাব পাৰে ভাৰতৰ পৰা? ভাৰত এনেকুৱা এটা ৰাষ্ট্ৰ যাৰ নেকি নিৰাপত্তা ব্যৱস্থা, ইণ্টেলিজেঞ্চ ব্যৱস্থা যথেষ্ট সক্ষম থকাৰ পিছতো কাৰ ভুলৰ কাৰণে, কাৰ পৃষ্ঠপোষকতা এই লুটেৰাসকল ভাৰতৰ পৰা পলাই যাবলৈ সক্ষম হৈছে? জনসাধাৰণে এনেই দি দিব নেকি? শ্ৰীলংকাৰ নহয় তাতকৈ ভয় নহ'ব। প্ৰাইভেট চেক্টৰক দিবলৈ আৰু বেকৈ নাছিল। ইতিমধ্যে হেল্থ চেক্টৰতো বহুত বস্তু আমি টাটাক আমি দিলোঁ, টাটাক ইতিমধ্যে হেল্থ চেক্টৰত বহুত বস্তু দিলোঁ, এতিয়া ক'ত বাকী আছে শিক্ষাখণ্ড? চৰকাৰীভাৱে শিক্ষা আৰু চৰকাৰী শিক্ষানুষ্ঠানসমূহ আমি মাৰি মাৰি আছোঁ আৰু চৰকাৰে নিজে স্বীকাৰ কৰিছে যে আমাৰ স্কুল কলেজসমূহত এই স্কুলসমূহত এইবিলাক নাই। যিটো আছে চৰকাৰৰ দায়িত্ব জনসাধাৰণৰ অধিকাৰ, ৰাইট টু এডুকেশ্যন অনুযায়ী আৰু ভাৰতৰ সংবিধান অনুযায়ী, যে স্কুলীয়া বিদ্যালয়সমূহৰ জৰিয়তে বিনিয়মীয়াকৈ শিক্ষা দান কৰাটো চৰকাৰৰ দায়িত্ব আৰু ৰাইজৰ মৌলিক অধিকাৰ। সেই অধিকাৰ বিপক্ষে চৰকাৰে কাম কৰি আছে। আজি চৰকাৰে বিধায়কসকলে আহ্বান কৰিছে যে তোমালোকে নিজৰ সমষ্টিত শিক্ষা চুৰুঙালৈ ঘৰে ঘৰে যোৱা, সমষ্টিৰ এই বিদ্যালয়সমূহ পৰিচালনা কৰা।